A man can be destroyed, but not defeated. Tekhet ejon juddha. Jibonor obirota jatrar har namona juddha. Manu jone jibonot bisarisil dhumuha. Ji dhumuha thakibo lagibo abeg, obohad, uchakangha, aru kisu porimane akosmik hujuk. মনৰ মাজত অহৰনিখে চলি আছিল সংঘৰ্ষ বিবেক আৰু আবেগৰ সেই বুলি কামনা বাসনাৰ ওচৰত সহজে হাৰ মনা মানুহ নহয় তেওঁ হয়তো বিবেকৰে তাত হকাবধা তেওঁ সুখ বিচৰা নাছিল বিচাৰিছিল সুখতকৈও বেছি কিবা এটা বেলেগ কিবা এটা এটি নতুন পোৱা মানেই এক নতুন আশা সাগৰৰ বিশালতাৰ সমান আশা দেহত লাস্যময় তাণ্ডৱ নৃত্যৰ ভৰ যৌৱনৰ পুৰুষ সাগৰ তেওঁ বিশ্বাস কৰিছিল যদি তুমি সঁচা প্ৰেমিক হ'ব খোজা তেন্তে তুমি এটা মিঠা কবিতা হ'ব লাগিব তেওঁ আৰু বিশ্বাস কৰিছিল মানুহে হেনো যেতিয়াই কাম কৰিবলৈ এৰি দিয়ে তেতিয়াই মৰে দেহত প্ৰাণ থাকিলেও জীৱ স্মৃত সেই বুলি তেওঁৰ মৃত্যুলৈ নাছিল ভয় তেওঁ জানে জীৱন আৰু মৃত্যু একো একোটি শিল্প জীৱনৰ চল্লিশটা বছৰ পাৰ হোৱাৰ পাছত মানুহে জীৱনটোৰ খতিয়ান লয় পোৱা নোপোৱাৰ খতিয়ান নহয় কৰা নকৰাৰ খতিয়ান তেওঁ ল'লে তাৰ পিছত সঁচাকৈয়ে দিন ধুমুহা আহিল শৰীৰৰ শেষ কোষটো মৰালৈকে তেওঁৰ মনটো জীয়াই আছিল